বিৰোধী দলসমূহে কিছু কথা কৈছে, বিশেষকৈ কংগ্ৰেছ দলে প্ৰতিক্ৰিয়া দেখা পোৱা গৈছে। তেখেতসকলে কৈছে যে এইটো যিটো আমাৰ পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া, সেইটো প্ৰক্ৰিয়াক লৈ তেখেতসকলৰ কিছু আপত্তি আছে। কিন্তু আমি একেষাৰে ক'ব পাৰোঁ যে আজি অসমখনৰ যিসকল খিলঞ্জীয়া জাতি জনগোষ্ঠী অসমৰ অসমীয়া হিচাপে আমি সদায় চিনাকি দি আহিছোঁ, সেইসকলৰ ৰাজনৈতিকভাৱে সুৰক্ষিত। এতিয়া চৰকাৰখনৰ কোন হ'ব কোন নহয় ভৱিষ্যতে, বা দহটা বছৰৰ পিছত কি হ'ব কি নহয়, আমি আজিৰ দিনত ক'বলৈ দিগদাৰ। কিন্তু এটা কথা আমি ক'ব পাৰোঁ যে আজি যিটো ডিলিমিটেশ্যন হ'ল, এই ডিলিমিটেশ্যনটোত অসমৰ সকলোবিলাক জাতি জনগোষ্ঠীয়ে নিৰ্বাচনী যিটো যুঁজ, সেই যুঁজত অৱতীৰ্ণ হ'ব পাৰিব। এতিয়া দলৰ হিচাপে ভৱিষ্যতে কোন হ'ব কোন নহয় এইটো পিছৰ কথা, আজি দহটা বছৰৰ পিছত, বাৰটা বছৰৰ পিছত, পোন্ধৰটা বছৰৰ পিছত। কিন্তু আজিৰ দিনটোত আপোনালোকে যদি চায়, উত্তৰ অসমত আজি আহোম জনগোষ্ঠীসকলে সদায় তাতে নিৰ্বাচনৰ কাৰণে সদায় ভাগ লয়, কিন্তু কোনো এটা সমষ্টিত তেওঁলোকে উঠিব নোৱাৰে। লখিমপুৰত এতিয়া এটা নতুন সমষ্টি হৈছে, ধেমাজিত এতিয়া এটা নতুন সমষ্টি হৈছে, মাকুমত এটা নতুন সমষ্টি হৈছে, গোলাঘাটত এটা নতুন সমষ্টি হৈছে। সেইকাৰণে আমি ভাবোঁ যে এই যিটো সমষ্টি পুনৰ নিৰ্ধাৰণ হৈছে, এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ যোগেদি উজনি অসমৰ সকলো জাতি জনগোষ্ঠীয়ে এবাৰ নিৰ্বাচনী প্ৰক্ৰিয়াত তেওঁলোকে ভাগ ল'ব পাৰিব আৰু অনাগত দিনত অসমখনক শক্তিশালীভাৱে আগবঢ়াই লৈ যাব পাৰিব। হয়, পৰিসৰ বৃদ্ধি পাব, কাম বেছি হ'ব, আৰু অনা যোৱা সময়খিনিত আমি দেখিছিলোঁ যে থাওৰা সমষ্টিটো অসমৰ ভিতৰত সকলোতকৈ সৰু সমষ্টি, মাত্ৰ 1,15,000 ভোটাৰ আছিলে। 1,15,000 ভোটাৰ আজি আমি কেতিয়াবা বহু জেগাত দেখোঁ যে জিলা পৰিষদ এটা সমান এটা সমষ্টি। কিন্তু আজিৰ দিনটোত যেতিয়া এই সমষ্টিটোত শিৱসাগৰ সমষ্টিৰ প্ৰায় লাকুৱাৰ পৰা একেবাৰে ধায়ালিলৈকে এই অঞ্চলটো সোমাইছে, আৰু মই ভাবোঁ যে অনাগত দিনত এই অঞ্চলটোৰ যোগেদি, সমগ্ৰ অঞ্চলটোৰ যোগেদি আমি সমগ্ৰ অঞ্চলটোত আমি উন্নয়নৰ কাম কাজবিলাক আগবঢ়াই লৈ যাব পাৰিম।